মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই তোমালোকক পুনৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজি আমি ক্লাছ 9ৰ দ্য লেক আইল অফ ইনিছফ্ৰী নামৰ কবিতাটো আলোচনা কৰিম। গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা আৰু যদি নতুনকৈ এই চেনেলটোলৈ আহিছা ছাবস্ক্ৰাইব কৰি ল'বা, এনেকুৱা ধৰণৰ ভিডিঅ'জবিলাক পাই থাকিবা। এতিয়া আমি আলোচনা কৰোঁ আহাচোন বাৰু দ্য লেক আইল অফ ইনিছফ্ৰী। এই কবিতাটো লিখিছে উইলিয়াম বাটলাৰ ইয়েটছে। উইলিয়াম বাটলাৰ ইয়েটছ হৈছে এজন আইৰিছ পয়েট, অৰ্থাৎ তেখেত এজন আয়াৰলেণ্ডৰ কবি আৰু তেখেতে 20th চেঞ্চুৰীৰ ইংলিছ লিটাৰেচাৰলৈ তেখেতে বহুতখিনি অৱদান আগবঢ়াই থৈ গৈছে আৰু এই পয়েমটো দ্য লেক আইল অফ ইনিছফ্ৰী 1888ত 1888 চনত তেখেতে লিখিছিল আৰু এইটো এটা কি প্ৰাকৃতিক সৌন্দৰ্যত তেখেতে মুগ্ধ হৈ লিখা কবিতা আৰু এই কবিতাটোত তেখেতে ইনিছফ্ৰী নামৰ ঠাই এখনলৈ গৈ তাত অকলশৰে প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত বাস কৰাৰ হাবিয়াস প্ৰকাশ কৰিছে। এতিয়া আমি কবিতাটো পঢ়োৱা আহাচোন বাৰু। দ্য লেক আইল অফ ইনিছফ্ৰী। দ্য লেক মানে হৈছে হ্ৰদ, আইলটো কি বুজাইছে? আইলেণ্ড বুজাইছে। আইলেণ্ড মানে দ্বীপ আৰু ইনিছফ্ৰী এখন ঠাইৰ নাম। ইনিছফ্ৰী আয়াৰলেণ্ডৰে এখন ঠাইৰ নাম। গতিকে কবিয়ে সেই ইনিছফ্ৰীত থকা হ্ৰদৰ দ্বীপটোৰ কথা ইয়াতে বৰ্ণনা কৰিছে। This well-known poem explores the poet's longing for the peace and tranquility of Innisfree. এই বিখ্যাত কবিতাটোত কবিয়ে ইনিছফ্ৰীত থকা শান্তি আৰু শান্ত পৰিৱেশৰ প্ৰতি থকা কবিৰ হাবিয়াসৰ কথা প্ৰকাশ কৰিছে। A place where he spent a lot of time as a boy. আৰু ইনিছফ্ৰী এখন এনেকুৱা ঠাই য'ত তেখেতে ল'ৰালি কালতেই বহুত সময় অতিবাহিত কৰিছিল। This poem is a lyric আৰু এই কবিতাটো এটা লিৰিক মানে হৈছে কি মিউজিকেল কবিতা, যেনে য'ত মানে যি কবিতাটো গান আকাৰেও কিছুমান সুৰ দি গাব পৰা যায় আৰু সাধাৰণতে লিৰিক পয়েমবিলাকত ৰাইমিং ৱৰ্ড বেছিকৈ থাকে আৰু এই লিৰিক পয়েমবিলাকত কবিয়ে মানে নিজৰ মনৰ একেবাৰে গভীৰতম ভাৱবোৰ প্ৰকাশ কৰে। এতিয়া আমি কবিতাটো আৰম্ভ কৰিছোঁ। I will arise and go now and go to Innisfree. মই এতিয়া উঠিম আৰু ইনিছফ্ৰীলৈ যাম। And a small cabin built there. আৰু তাত এটা মই সৰু কোঠা সাজিম। Of clay and wattles made. আৰু সেই কোঠাটো মই clay মানে হৈছে বোকা আৰু wattles মানে ইকৰা, অৰ্থাৎ এনেকুৱা কিছুমান মাৰি যিবিলাক মাৰি তাৰমানে কি কৰিব পাৰি, বেৰ সাজিবৰ কাৰণে ভাঁজ লগাব পাৰি। সাধাৰণতে ইকৰা তেনেকৈ বেৰ গাঁথত ব্যৱহাৰ কৰিব পাৰি। গতিকে তেখেতে ইয়াতে এটা কি বুলি কৈছে, সৰু কোঠা সাজিব বুলি কৈছে, যিটো বোকা আৰু ইকৰাৰে তেখেতে সাজিব। 9 bean rows will I have there. আৰু তাত মোৰ 9 শাৰী বিন গছ থাকিব। A hive for the honey bee. আৰু মৌমাখিবিলাকৰ কাৰণে এখন তাত মৌৰ বাহ অৰ্থাৎ মৌচাক থাকিব। And live alone in the beloved glade. আৰু গ্লেড মানে হৈছে মুকলি ঠাই। গতিকে আৰু সেই মুকলি ঠাইত মই কি কৰিম, মৌমাখিৰ গুঞ্জনৰ বা গুণগুণনিৰ শব্দৰ মাজত মই অকলশৰে বাস কৰিম। গতিকে প্ৰথম ষ্টেঞ্জাটোত কবিয়ে ইনিছফ্ৰীলৈ গৈ ইকৰা আৰু বোকা মাটিৰে এটা সৰু কোঠালি সাজিব বুলি কৈছে আৰু সেই মুকলি ঠাইডোখৰত তেখেতে 9 শাৰী বিনৰ গছ ৰুব বুলি কৈছে আৰু এখন মৌমাখিৰ মৌচাক থাকিব আৰু সেই মুকলি ঠাইডোখৰত তেখেতে অকলশৰে সেই মৌমাখিবোৰৰ গুণগুণনিৰ মাজত বাস কৰিব বুলি কৈছে। And I shall have some peace there. আৰু তাত মোৰ কিছু শান্তি থাকিব। For peace comes dropping slow. কাৰণ
সেই শান্তিবোৰ লাহে লাহে টোপাল টোপালকৈ পৰিব, ড্ৰপিং ফ্ৰম দ্য ভেইলছ অফ দ্য মৰ্ণিং। আৰু সেই শান্তিবোৰ ৰাতিপুৱাটোৱে উৰণি ঠেলি অহাৰ লগে লগে সৰি পৰিব। টু ৱেৰ দ্য ক্ৰিকেট ছিংছ, আৰু ক্ৰিকেট মানে হৈছে উইচৰিঙা বা আমি যাক জিলি পৰুৱা বুলি কওঁ, আৰু সেই জিলি পৰুৱাৰ গান গোৱালৈকেও তাৰমানে মোৰ শান্তিবোৰ লাহে লাহে মই শান্তিবোৰ বুটলি থাকিম। ডিয়াৰ মিড নাইটছ অল এ গ্লিমাৰ, আৰু তাত মাজৰাতিবোৰ কি হ'ব, গ্লিমাৰ মানে কম পোহৰ বুজায়, যে মাজৰাতি তাত কম পোহৰ থাকিব। নুন এ পাৰ্পল গ্ল', আৰু তাত দুপৰীয়াবোৰত এটা বেঙুনীয়া আভা থাকিব, বেঙুনীয়া পোহৰে তাৰমানে দুপৰীয়াবোৰ আৱৰি থাকিব। অৰ্থাৎ তেওঁ ইয়াত কোনো মানে খুব উজ্জ্বল এটা অৱস্থা মানে কল্পনা কৰা নাই, তাত তেওঁ অলপ কম পোহৰ আৰু শান্তি, য'ত তাৰমানে তেখেতে প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত সেইবোৰ উপভোগ কৰি অকলশৰীয়াকৈ জীৱন যাপন কৰিব পাৰিব, সেইখিনি কবিয়ে বৰ্ণনা কৰিছে। এণ্ড ইভিনিংছ ফুল অফ দ্য লিনেটছ উইংছ, আৰু তাত সন্ধিয়াবোৰ লিনেট চৰাইৰ, লিনেট এটা সৰু চৰাই, যিটো মানে এটা কি বুলি মটীয়া ৰঙৰ এটা সৰু চৰাই, আৰু সেই লিনেট চৰাইৰ পাখিৰ শব্দবোৰেৰে সেই মানে সন্ধিয়াবোৰ ভৰি থাকিব বুলি কবিয়ে কল্পনা কৰিছে। গতিকে এই ষ্টেঞ্জাটোতো কবিয়ে কি কৰিছে, যে ৰাতিপুৱা যেনেকৈ ইয়াতে ভেইল ৱৰ্ডটোৰ অৰ্থ হৈছে, ভেইল মানে সাধাৰণতে মহিলাসকলে ব্যৱহাৰ কৰা উৰণি বুজায়, উৰণি। এতিয়া ইয়াতে কি বুজাইছে, যে ৰাতিপুৱা হোৱাৰ লগে লগে যেনিবা কি কৰিছে, পৃথিৱীখনে মানে উৰণি গুচাই মানে চাইছে, দিনটোৰ কাৰণে মানে উৰণি গুচাই পেলাই আহিছে, তেনেকুৱা এটা বুজাইছে। আৰু এই কবিয়ে সেই মানে ৰাতিপুৱাৰ লগে লগে জিলি পোকৰ গানৰ মাজত আৰু মাজৰাতিবোৰ য'ত মানে জোনৰ পোহৰ খুব কমকৈ থাকিব, বা জোনৰ পোহৰেৰে উদ্ভাসিত হৈ থকা এটা মাজৰাতিৰ কল্পনা কৰিছে, আৰু দুপৰীয়াবোৰত এটা বেঙুনীয়া মানে আভাৰ কথা চিন্তা কৰিছে, আৰু সন্ধিয়াবোৰত তেখেতে লিনেট চৰাইৰ পাখিৰ শব্দৰ মাজত কটাব বুলি কল্পনা কৰিছে। এতিয়া আহোঁ আমি নেক্সট ষ্টেঞ্জাটোলৈ। আই উইল এৰাইজ এণ্ড গ' নাও, মই এতিয়াই উঠিম আৰু যাম। ফৰ অলৱেজ নাইট এণ্ড ডে আই হিয়াৰ দ্য লেক ৱাটাৰ লেপিং উইথ ল' চাউণ্ডছ বাই দ্য শ্ব'ৰ, কাৰণ মই সদায়েই দিনে নিশাই কি শব্দ শুনি থাকোঁ, যে হ্ৰদৰ পানীবোৰে মৃদু মৃদু শব্দ কৰি সেই হ্ৰদৰ পাৰত, চোৰ মানে হৈছে দাঁতি বা পাৰ, সেই হ্ৰদৰ পাৰত খুন্দিয়াই কৰি থকা মৃদু মৃদু শব্দবোৰ মই দিনে নিশাই শুনি থাকোঁ। মানে কি বুলি কৈছে কবিয়ে, সেই হ্ৰদটোৰ পানীৰ ঢৌবোৰে পাৰত খুন্দিওৱাৰ যিটো মানে খুব লাহে লাহে হোৱা শব্দ, তেখেতে দিনে নিশাই সেই শব্দবোৰ শুনি থাকে বুলি কৈছে। while I stand on the roadway, যেতিয়া মই আনকি ৰাস্তাৰ দাঁতিত থিয় হৈ থাকোঁ, or on the pavements grey, এতিয়া গ্ৰে মানে তোমালোকে জানা ধোঁৱা বৰণৰ, এই পেভমেণ্ট মানে ফুটপাথ বুজায়, অৰ্থাৎ চহৰৰ সেই প্ৰদূষিত বা ধূলিময় ফুটপাথত থিয় হৈ থাকোঁতেও, নাইবা ৰাস্তাৰ দাঁতিত মই থিয় হৈ থাকোঁতেও মই সেই শব্দবোৰ শুনি থাকোঁ। কি শব্দ শুনো? দ্য লেক ৱাটাৰ লেপিং উইথ ল' চাউণ্ডছ বাই দ্য শ্ব'ৰ, সেই হ্ৰদৰ পানীবোৰে পাৰত খুন্দিয়াই সৃষ্টি কৰা মৃদু মৃদু শব্দবোৰ মই শুনি থাকোঁ। আই হিয়াৰ ইট ইন দ্য ডিপ হাৰ্টছ কোৰ, আৰু আনকি মই এইবোৰ মোৰ কি কৰোঁ, অন্তৰৰ গভীৰতম কোণত মই শুনি থাকোঁ। মানে কবিয়ে ইয়াতে কৈছে যে তেওঁ চহৰৰ প্ৰদূষিত ফুটপাথতেই থাকক নাইবা ৰাস্তাৰ দাঁতিতেই থাকক,
তেওঁৰ অন্তৰত অনবৰতে তেওঁৰ সেই হ্ৰদৰ পানীয়ে পাৰত খুন্দিয়াই কৰা মৃদু শব্দবোৰ তেওঁৰ অন্তৰত বাজি থাকে। অৰ্থাৎ কবিয়ে এই গোটেই কবিতাটোত ইনিছফ্ৰীলৈ গৈ এটা সুন্দৰ শান্তিময় জীৱন পাৰ কৰাৰ কথা কৈছে আৰু সেই তেওঁ যি কল্পনা কৰি আছে সেই কল্পনাটোৱে তেওঁৰ মনত অহৰহ মানে ক্ৰিয়া কৰি থাকে বুলি তেখেতে কৈছে। অৰ্থাৎ সেই মানে ঠাইত তেখেতে ইনিছফ্ৰীত গৈ যিখিনি মানে তেওঁক নহ'লে নহয়, যেনে কি কৰিছে, তেওঁ মাত্ৰ 9 শাৰী বিন গছ তাতে ৰুব খাবৰ কাৰণে, আৰু মৌচাক এখন থাকিব, মৌৰ বাঁহ এখন থাকিব, আৰু তাত তেওঁ সন্ধিয়াবোৰ লিনেট চৰাইৰ পাখিৰ শব্দ শুনি কটাব। মাজৰাতি তেখেতে কি কৰিছে, জোনৰ মানে পোহৰৰ মাজত কটাব। দুপৰীয়াবোৰ তেখেতৰ পাতল বেঙুনীয়া ৰঙৰ মানে আভা তাৰ মাজত সেই তাত কি কৰিব, বোকা মাটি আৰু ইকৰাৰে সজা ঘৰটোত কটাব আৰু তেখেতে এনেকুৱা মানে প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি জীৱনটো তাতে অকলশৰীয়াকৈ যাপন কৰাৰ কল্পনা কৰিছে। আৰু তেখেতে য'তেই নাথাকক, তেওঁ এতিয়াও ইনিছফ্ৰীলৈ যোৱা নাই, কিন্তু ইনিছফ্ৰীলৈ গৈ তাত এটা শান্তিময় জীৱন কটোৱাৰ পৰিকল্পনা তেখেতে অনবৰতে কৰি থাকে বুলি কৈছে। গতিকে এইখিনিয়ে আছিল এই কবিতাটোৰ মূল ভাৱটো। যদি তোমালোকে মানে উপকৃত হৈছা এই কবিতাটোৰ মূল ভাৱখিনি বৰ্ণনাৰ দ্বাৰা, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিবা তোমালোকৰ বন্ধুবিলাকৰ মাজতো। গতিকে নেক্সট ভিডিঅ'ত মই ইয়াৰে কুৱেশ্যন আনচাৰ্ছসমূহ লৈ আহিম। তেতিয়ালৈ আহিছোঁ। থেংক ইউ ফৰ ৱাটছিং।